हेलो फ्रेंड्स, मोर आन एटी भिडिओলৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আজি মই বনাবলৈ লৈছোঁ নাৰিকল আৰু গুড়ৰ লাৰু। তাৰ বাবে নাৰিকল আৰু গুড়খিনি ভালদৰে চকলিয়াই ল'লোঁ। বাদামখিনিও সৰু সৰু টুকুৰা কৰি ল'লোঁ। এতিয়া ৰুকি থোৱা নাৰিকলখিনি আমি কম জুইত ভাজি থাকিম। এইখিনি 10-15 মিনিটমান ভাজিব লাগিব কম জুইত। এতিয়া ইয়াত আমি কাটি থোৱা গুড়খিনি দি দিম। গুড় আৰু নাৰিকলখিনি ভালদৰে মিলাই লৈ ভাজি থাকিম অলপ সময়। এইখিনি আমি 30-40 মিনিটমান ভাজিব লাগিব ভালদৰে। যেতিয়া ভালদৰে ভাজি হৈ যাব, তেতিয়া আমি ইয়াত বাদাম আৰু ইলাচি গুড়িখিনি দি দিম। ভালদৰে গোটেইখিনি মিলাই লৈ লৰাই থাকিম। এইখিনি বনোৱা হৈ গ'ল। এতিয়া আমি লাৰু বনাব পাৰিম। এনেদৰে আমি লাৰু বনাই লম একে সমান চাইজতে। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।